গার্লস হোস্টেলত আনি সুমুয়াই দিলোহি, নার্ভাস হয়েছা নাকি? বহুত সুমুয়াই আনিল আপনার গার্লস হোস্টেলত, কেনকা অনুভব? এক্সপিরিয়েন্স নাই, দেবাশিস দার অভিজ্ঞতা নাই আগতে গার্লস হোস্টেলত সুমুয়ার? মোর মতে প্রেম এখন খেল। কেনকা খেল? কেনকা খেল মানে এতিয়া ধরক আপনার আপনার লগত সকলো আছে, ধরো আপনার লগত নকর এটা যুগর যখন প্রেম চলি আছে এটা পয়সার খেল চলি আছে, লগা লড়াত মানে বাইক থাকবে লাগবে পুরা ধুনিয়াকে হেৰি মানে পালসার থাকবে লাগবে কিবা থাকবে লাগবে। আপনার যদি আজি গুয়াহাটী ইউনিভার্সিটি কোনোবা এজনী ছোৱালীয়ে প্রেমৰ প্রস্তাব দিয়ে আপনি কি করব? না জানো কব কি করব আপনি? না জানো কব না মই দেখালে সপোন দেখালেকে মই সপোনটো কমপ্লিট নহয় সাকসেসফুল নহয় দেখালে মই করবই না। প্রতিগৰাকী দর্শকক দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজি বিশেষকৈ আমি গুৱাহাটী বিশ্ববিদ্যালয়ত আহি উপস্থিত হৈছোঁ। অকলে অহা নাই, টীম এনবি নিউজ আছে আৰু বিশেষকৈ আমাৰ সৈতে আছে এগৰাকী বিশেষ অভিনেতা, মোৰ সতীৰ্থ ৰূপেণে আপোনালোকক দেখুৱাইছে দেৱাশিষ আজি আমাৰ সৈতে আছে। আৰু যিহেতু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে দেৱাশিষ যথেষ্ট ভাইৰেল হৈ আছে, সকলোৱে তেওঁক এপলক ওচৰত পাবলৈ বিচাৰে, সকলোৱে বিভিন্ন ধৰণৰ মন্তব্য কৰিছে, সামাজিক মাধ্যমতো বৰ্তমান যথেষ্ট চৰ্চা চলিছে দেৱাশিষৰ। আৰু দীপাৱলীৰ দিনটোতে আমি গুৱাহাটী বিশ্ববিদ্যালয়ত আছোঁ, দেৱাশিষ কেনেকুৱা অনুভৱ? ভালে, আমি খোজকাঢ়ি গৈও থাকিম, কথাও পাতি পাতি যাম। অ'কে, কেনেকুৱা অনুভৱ? ভালে ভালে। দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনাক। থেংক ইউ থেংক ইউ। কি ক'ব অসমৰ জনতাক? অসমৰ জনতাক এইটোৱে ক'ব বিচাৰোঁ যে গোটেই মোৰ জনজনে বহুত মৰম দিছে, তেওঁলোকক দীপাৱলী মানে শুভেচ্ছা জনালোঁ, লগতে এনেকৈ আগলৈকে মৰম দি থাকক যাতে আমি আগুৱাই যাব পাৰোঁ। আৰু আজি দীপাৱলী বুলি আপোনাৰ কেনেকুৱা ধৰণৰ পৰিকল্পনা, কি কি কৰিলে কিবা কি কৰিব? কি কৰিলোঁ মানে সেয়া আৰু দীপাৱলী ঘৰতে ঘৰতে মানে ঘৰৰ ভিতৰতে সোমাই পেলাই মানে এটা একো নাই আৰু স্পেচিয়েল টাইপৰ। আৰু আমি বৰ্তমান পুষ্পলত এটা ছাত্ৰী নিবাস পাইছোঁ, আমি দেখুৱাইছোঁ পৰিৱেশ, বৰ্তমান সকলোৱে আচলতে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। ৰূপেণে যদি পৰিৱেশটো দেখুৱাই দেখুৱাই আছোঁ, এনেদৰে আচলতে বৰ্তমান দীপাৱলীৰ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে। বিশেষ অতিথিক আজি আমি আমাৰ সৈতে লৈ আহিছোঁ, আমাৰ সৈতে আছে বিশিষ্ট অভিনেতা দেৱাশিষ। মই পৰিৱেশটো এই মুহূৰ্তত দেখুৱাই ল'ব বিচাৰিছোঁ খুব সুন্দৰকৈ, সকলোৱে আচলতে মাটিৰ চাকি বৰ্তমান জ্বলোৱা পৰিলক্ষিত হৈছে। আৰু এখেতক লৈ বৰ্তমান আমি আহি উপস্থিত হৈছোঁ, ইয়াৰ হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পুষ্পলতা দাস ছাত্ৰীনিবাস। আৰু অকণমান হাই এটা যদি দি দিয়ে সকলোৱে দেখে আহিছে যিহেতু, কেনেকুৱা লাগিছে? একদম চিধা সুমুৱাই আনিলোঁ আপোনাক গাৰ্লছ হোষ্টেলত, কেনেকুৱা অনুভৱ? এক্সপিৰিয়েঞ্চ নাই, দেৱাশিষ দাৰ অভিজ্ঞতা নাই আগতে গাৰ্লছ হোষ্টেলত সোমোৱা, কিন্তু অসম লাইভ 24ৰ কৃপাত বৰ্তমান সোমাবলগীয়া হৈছে। এখেত যথেষ্ট বৰ্তমান চৰ্চাত থকা পৰিলক্ষিত হৈছে, দেখিছে চাগে সামাজিক মাধ্যমত দেৱাশিষ বৰ্তমান ফেমাছ, কি ক'ব? তেওঁক লগ পালে ভাল লাগিছে? তেওঁক লগ পাই মানে মই তেওঁলোকৰ বিষয়ে ইমান গম নাপাইছিলোঁ, কিন্তু আপুনি যেতিয়া তেওঁ ইয়াত লৈ আহিছে তেতিয়া ভাল লাগিছে, মানে গম পাইছোঁ তেওঁৰ বিষয়ে বহুত। মোৰ এটা প্ৰশ্ন আছে, দেৱাশিষ দা যদি অকণমান আগলৈ আহে তেওঁক আপুনি যুৱক বুলি ক'বনে, শিশু বুলি ক'বনে, কি কি বুলি অভিহিত কৰিব বিচাৰিব? তেওঁক দেখিতো শিশু যেনে লাগে, কিন্তু যিহেতু আপুনি কৈছে যে তেওঁ মানে আমাৰ কৈ ছেনিয়ৰে হয়, চ' দেখোঁতেতো শিশু যেনে লাগিছে। আৰু মই দেৱাশিষ দাক লৈ আহিছোঁ, শেহতীয়াকৈ এখন চিত্ৰনাট্য আহি আছে আচলতে কেছটো নগেন বুলি, তাত তেওঁ খুব সুন্দৰকৈ অভিনয় কৰিছে, আপোনালোক থাকিব, কিন্তু মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ বয়স আপোনাৰ কিমান অসমৰ জনতাক এবাৰ? বয়স 30 বছৰ। 30 বছৰ বয়সত আমি এই মুহূৰ্তত লৈ আনিছোঁ পুষ্পলতা দাস ছাত্ৰীনিবাসৰ গুৱাহাটী বিশ্ববিদ্যালয়ত আমি আছোঁ। 30 বছৰীয়া এগৰাকী সফল ডেকা বুলি এই মুহূৰ্তত ক'ব লাগিব। আৰু ছাত্ৰীসকল আমাৰ সৈতে আছে, পোনে পোনে গাৰ্লছ হোষ্টেলত আনি সুমুৱাই দিলোহি, নাৰ্ভাছ হৈছা নেকি? বহুত। আগে পিছে অভিজ্ঞতা নাই? নাই নাই। ইমান ইমানখিনি ছোৱালী একেলগে আগতে দেখিছিলে নাই? দেখাটো দেখিছোঁ, কলেজতো বহুত দেখা পাইছোঁ, কিন্তু মানে কি এনেকৈ গাৰ্লছ হোষ্টেলত সোমোৱা মানে সেয়া নাই, কোনো এক্সপিৰিয়েঞ্চ নাই মানে। আজি কেনেকুৱা লাগিছে? নাজানো কেনেকুৱা লাগিছে তেওঁ নাজানে। দীপাৱলীৰ দিনটোত কি ক'ব? কি ক'ম মানে এতিয়া বুজিবানে? দীপাৱলীৰ শুভেচ্ছা জনাব সকলোকে। দীপাৱলীৰ শুভেচ্ছাটো অলৰেডি জনাইছোঁ আপোনালোকক সকলোকে, অসমবাসী ৰাইজক, গোটেই অসমবাসী ৰাইজকে মই দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ। আৰু লগতে এতিয়া যিমানখিনি মৰম দি আছে মৰম দি থাকক, আৰু কি কয় আৰু আগলৈকে মৰম দি থাকক যাতে আমি আগুৱাই যাব পাৰোঁ আৰু।
আৰু এই মুহূৰ্তত মই আপোনালোকক সেই পৰিৱেশ দেখুৱালোঁ। অকণমান আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। দেৱাশিষ আজি আমাৰ সৈতে আছে। দেখিলে নালাগে যেন দেৱাশিষ আচলতে সঁচাকৈ 30 বছৰ এজন সফল ডেকা বা এজন যুৱক। প্ৰথম দেখি আপোনাৰ শিশু যেন লাগিছিল নেকি? হয়, লাগিছিল। মানে মই ফেচবুকত কিবা এটা নিউজত পাইছিলোঁ বাৰু এখেতক। মই তেতিয়া ভবা নাছিলোঁ বাৰু, প্ৰথম চাওঁতেতো মই নিউজটো ভাবিছিলোঁ এই কোনোবা শিশু চাগে কিবা প্ৰতিভা আছে। বাট যেতিয়া সম্পূৰ্ণ নিউজটো চালোঁ সঁচাকৈ আচৰিত হৈছিলোঁ বাৰু প্ৰথমবাৰৰ কাৰণে। সেয়ে আৰু। আৰু এই মুহূৰ্তত আমি আপোনালোকক সেই পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ। ইতিমধ্যে কৈছে যে 30 বছৰীয়া যুৱক যেন আচলতে নালাগে। আৰু এইবাৰ দেৱাশিষৰ সৈতে একবি চেলফি উঠিবও বিচাৰিছে, সেই দৃশ্যাংশটো আমি দেখুৱাব বিচাৰিছোঁ। যদি অকণমান আচলতে এয়া হৈছে পৰিৱেশ, পুষ্পলতা দাস ছাত্ৰী নিবাসত আমি বৰ্তমান দেৱাশিষক লৈ আহিছোঁ আৰু দেৱাশিষৰ সৈতে চেলফি উঠা পৰিলক্ষিত হৈছে। সেই পৰিৱেশটো আমি এই মুহূৰ্তত অসম লাইভ 24ৰ দৰ্শকক দেখুৱাব বিচাৰিছোঁ। এয়াই হৈছে দেৱাশিষ। দেৱাশিষ যলৈকে যায় সকলোৱে আচলতে এনেদৰেই এখন ফটো তোলা পৰিলক্ষিত হৈছে। দেৱাশিষৰ সৈতে একপি চেলফি কেনেকুৱা লাগিলে? খুবেই ভাল লাগিছে। আৰু দেখিছিলোঁ, ফেচবুকতো দেখিছিলোঁ বা ইউটিউবতো তেখেতক দেখা পাই আছিলোঁ। আজি সন্মুখত লগ পাই খুবেই ভাল লাগিল। কিবা প্ৰশ্ন থাকিব নেকি তেওঁলৈ? প্ৰশ্ন তেনেকৈ বেলেগকৈ একো নাই, বাকী গোটেইখিনি গম পাইছোঁ। আৰু আপোনালোকে কৈছে যে তেওঁ এখন অভিনয় কৰিব ওলাইছে, গতিকে আমি ভাবোঁ তেওঁ এখন অতি শীঘ্ৰে প্ৰকাশ কৰি কি হয় সোনকালে মুক্তি পাওক আৰু আমি চাবৰ কাৰণে আশাবাদী হৈ আছোঁ। এই মুহূৰ্তত আমি আচলতে দেৱাশিষক লগত লৈছোঁ আৰু দেৱাশিষৰ জৰিয়তে আমি বৰ্তমান পুষ্পলতা দাস ছাত্ৰী নিবাসৰ পৰিৱেশ দেখুৱালোঁ। এইবাৰ আমি আগুৱাই যাম। আমাৰ সৈতে ৰূপেন আছে। ৰূপেনে যদি কেমেৰাটো অকণমান আগলৈ ঘূৰাই, এয়া হৈছে পৰিৱেশ গুৱাহাটী বিশ্ববিদ্যালয়ৰ। আমি এটা হোষ্টেলৰ ইতিমধ্যে আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। এতিয়া আমি অন্যান্য হোষ্টেলসমূহতনো কেনে পৰিৱেশে বৰ্তমান বিৰাজ কৰিছে সেইসমূহ দৃশ্যও আমি দেখুৱাবলৈ বিচাৰিম। আমাৰ সৈতে যিহেতু দেৱাশিষ আছে, আমি অকণমান আগুৱাই যাবলৈ চেষ্টা কৰিম। খুব সুন্দৰকৈ আচলতে মাটিৰ চাকি বৰ্তমান দেখিবলৈ পোৱা গৈছে। এই বম ফটকাবোৰৰ তুলনাত ইয়াত কিন্তু মাটিৰ চাকি ব্যৱহাৰ কৰা হৈছে, নহয় জানো? বহুত ভালেই কৰিছে। বম ফটকা ফুটোৱাতকৈ পলিউশ্যন কৰাতকৈ এনেকৈ হেৰি কৰাই ভাল। আপুনি যিমানখিনি বম ফটকা কিনিছে বা ফুটাইছে, সেইখিনি পইচা যদি আপুনি মাটি চাকিও কিনে বা আপোনাক দুখীয়া এজনক যদি দানো কৰে তাতকৈ। যাম, ৰূপেন আমাৰ সৈতে থাকিব। ৰূপেনৰ জৰিয়তে আমি আপোনালোকক পৰিৱেশটো দেখুৱাইছোঁ। এই বম ফটকা ফুটোৱাৰ নামত আপুনি যি ইতিমধ্যে কৈছে যে বম ফুটকা কিনি পইচা এনেদৰে অবাবত খৰচ কৰাকৈ, আমাৰ যিসকল কুমাৰ আছে, আমাৰ যিসকল মৃৎশিল্পী আছে, তেওঁলোকৰ পৰা আমি যদি মাটি চাকি এটা ক্ৰয় কৰোঁ তেনেহ'লে তেওঁলোকো অকণমান আৰ্থিকভাৱে লাভৱান একদমেই বহুত ভালকৈ হ'ব আৰু বহুত সুখো হ'ব তেওঁলোক। তেওঁলোকে যে ইমানখিনি কষ্ট কৰিছে, তেওঁ সেইটো মানে কি ফল পাব আৰু? ফল পোৱাৰ এটা নিজৰ এটা, ধৰক আমি এটা কাম এটা কৰিছোঁ, ইমানখিনি কষ্ট কৰিছোঁ, সেইটো এটা ফল এটা পায় ন, তো তেওঁলোকো এটা ফল পাব, তেওঁলোকো এটা মানে হেপী এটা হ'ব ন। আৰু এবাৰ আমি আপোনালোকক প্ৰতিমা বৰুৱা পাণ্ডে ছাত্ৰী নিবাসলৈ লৈ আহিছোঁ। এয়া হৈছে প্ৰতিমা বৰুৱা পাণ্ডে ছাত্ৰী নিবাসৰ দৃশ্যাংশ। প্ৰতিমা বৰুৱা পাণ্ডে ছাত্ৰী নিবাসতো সেই একে পৰিৱেশে বৰ্তমান বিৰাজ কৰা পৰিলক্ষিত হৈছে। মাটিৰ চাকি আৰু সকলোৱে বৰ্তমান প্ৰস্তুতি চলাই থকা পৰিলক্ষিত হৈছে। আৰু ইতিমধ্যে আমি উল্লেখ কৰিছিলোঁ যে আমি সম্পূৰ্ণ এটা ঘণ্টা আচলতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰী নিবাসসমূহৰ মাজত আমি থাকিম আৰু সেই পৰিৱেশেই বৰ্তমান আমি দেখুৱাব বিচাৰিছোঁ। আৰু সকলোৱে আচলতে বৰ্তমান, আৰু সেই আমি দেৱাশিষ যিহেতু আমাৰ সৈতে আছে, আমি অকণমান আগুৱাই যাবলৈ চেষ্টা কৰিম। আমাৰ অনুষ্ঠান আছে আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ৰূপেনৰ জৰিয়তে আমি আগুৱাই যাবলৈ আমি চেষ্টা কৰিম। আৰু আমি যিসমূহ আচলতে গাৰ্লছ হোষ্টেল আছে, আমি প্ৰতিটো গাৰ্লছ হোষ্টেললৈকে যাম। দেৱাশিষ কেনেকুৱা লাগিছে? গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰী নিবাসসমূহৰ মাজৰ যিটো মূল পথ, সেই পথেৰে আমি বৰ্তমান খোজকাঢ়ি আছোঁ। আগতে গুৱাহাটী ইউনিভাৰ্চিটিত আহিছিলোঁ, পৰীক্ষা দিবলৈ আহিছিলোঁ, থাৰ্ড গ্ৰেডৰ পৰীক্ষা দিবলৈ আহিছিলোঁ। কিন্তু মানে কি এনেকৈ গলিয়ে গলিয়ে গাৰ্লছ হোষ্টেল বা বয়জ হোষ্টেল এনেকুৱা ভিতৰত মানে সোমাই পোৱা নাছিলোঁ। তো ভালে লাগিছে, ক'বলৈ গ'লে ভালে লাগিছে আৰু। এডিআৰিৰ যি পৰীক্ষা, সেই পৰীক্ষা কেনেকুৱা হ'ল? পৰীক্ষা ভালেই হৈছে, ইমান এটা মানে খাচ নহয় আৰু। আৰু সেয়াই হৈছে পৰিৱেশ। যদি পৰিৱেশটো দেখুৱাই ৰূপেনে, আমি এনেদৰে আচলতে হোষ্টেলসমূহৰ মাজলৈ লৈ আহিছোঁ। আমাৰ দেৱাশিষক আমি দেখুৱাইছোঁ আপোনালোকক পৰিৱেশটো। আৰু এনেদৰেই বৰ্তমান গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰী নিবাসসমূহতো এনেদৰেই আৰু বৰ্তমান চেলফি উঠা পৰিলক্ষিত হৈছে, সকলোৱে আচলতে চেলফি লোৱা পৰিলক্ষিত হৈছে। আমি অকণমান যদি আপোনালোকক সেই পৰিৱেশটো দেখুৱাব বিচাৰোঁ, দেৱাশিষ এনেদৰে যলৈ যায় সকলোৱে আচলতে ফটো উঠা পৰিলক্ষিত হয়, এখন চেলফি তেওঁৰ সৈতে উঠে আৰু সেই পৰিৱেশে বৰ্তমান আমি আপোনালোকক দেখুৱাইছোঁ। দেৱাশিষক কাষত পাই বৰ্তমান কিন্তু ছাত্ৰীসকলেও বৰ্তমান
এনেদৰে এখন সেলফি উঠা পরিলক্ষিত হয়েছে। দেবাশিস বলে কলে এই দেবাশিস ফেমাস ফেমাস ভাইরাল দেবাশিসর সহ অকান যদি আহা ভাইরাল দেবাশিসক পাইছা কিনা প্রশ্ন আছে যদি করা প্রেম সন্দর্ভ যদি কিনা জানি বিচারা 30 বছর হল কাবার সহ প্রেমত পড়ছে নাকি কিনা প্রশ্ন থাকবে নাকি তোমার প্রশ্ন করলে কি ঠিক বেয়া পাব পারে কিন্তু বেয়া পাব নাকি নাপাব আছে না আপনার কোনোবা এতিয়ালে মাজিলে বনাই বনাই বনাব মন নাই অভিনেতা নোহালে কোনো ছোৱালী পাল্লাত নপৰে বুলি কৈ দিছে কিন্তু তেওঁ অকল দেখোঁতেই শিশু মানে তেওঁৰ থিংকিংটোও বহুত মানে মেচিউৰ যিহেতু তেওঁৰ এজ হৈছে চ' তেওঁৰ থিংকিঙতে গম পাই যায় মানে তেওঁৰ বহুত তেওঁ আজি মানে বহুতো ছোৱালীৰ চাগে আশা ভাঙিছে আপুনি ছোৱালীৰ আশা ভাঙিছে ক'ব নোৱাৰো আৰু আপোনাৰ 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 মতে প্ৰেমটো কি হয় প্ৰেমটো কেনেকুৱা ধৰণৰ মোৰ মতে প্ৰেম এখন খেল কেনেকুৱা খেল কেনেকুৱা খেল মানে এতিয়া ধৰক আপোনাৰ আপোনাৰ লগত সকলো আছে ধৰক আপোনালোকে নকৰ কওকচোন আপুনি কওক আমি শুনিব বিচাৰিছোঁ কওক প্ৰেম এখন খেল বুলিয়ে ধৰক আগৰ দিনৰ কথা বেলেগ এতিয়া মই এতিয়া যুগৰ কথা কৈছোঁ এতিয়া যুগৰ যোনখন প্ৰেম চলি আছে সেইটো পইচাৰ খেল চলি আছে প্ৰেমত পইচাৰ খেল চলি আছে নেকি নাই সেনেকুৱা একো নহয় আপুনি 50% ক'ব গ'লে 50% মানে 50% বৰ্তমান পইচাৰ কাৰণে প্ৰেম কৰে বুলি অভিযোগ উত্থাপন কৰিছে তেওঁৰ চাগে সেনেকুৱা এক্সপেৰিয়েঞ্চ কিবা থাকিছে কিন্তু তেওঁৰ এইটো ভুল ধাৰণা এইটো নহয় আপোনাৰ অভিজ্ঞতা আছে কৈছোঁ আৰু মই সব ছোৱালী থকা নাই মই কিছুমান ছোৱালী আছে আমাৰ কলেজৰো আছে মানে এনেকুৱা আছে হেৰি লগৰ ল'ৰাটো মানে বাইক থাকিব লাগিব পূৰা ধুনীয়াকৈ হেৰি মানে পালচাৰ থাকিব লাগিব কিবা থাকিব লাগিব যি আৰু লগতে ধুনীয়া হ'ব লাগিব হেণ্ডচাম হ'ব লাগিব লগতে আৰু এই দেৱাশিষে এটা অভিযোগ উত্থাপন কৰিছে আজিকালি ছোৱালীবোৰে বোলে কিবা পালচাৰ বাইক থাকিলে হেনো প্ৰেমত পৰে আচলতে তেনেকুৱা একো কথা নহয় আমিও আচলতে নিবিচাৰোঁ আচলতে ভাবে বহুতে এনেকুৱা বাট তেনেকুৱা একো কথা নহয় আমিও মানে আচল ভালপোৱাটোৱে প্ৰকৃত ভালপোৱাটোৱে বিচাৰোঁ আচলতে আপোনাৰ কি কি ক'ব আপুনি ময়ো সেইটোৱে ক'ম এতিয়ালৈকে প্ৰেমত পৰা নাই কিন্তু প্ৰেমৰ সন্ধানত আছোঁ বাৰু কিন্তু পালচাৰ বাইকৰ নহয় সঁচা দেৱাশিষ আজি সন্মুখত আছে মই এটা কথা কওঁ যদি কোনোবাই ভাল পাবলৈ বিচাৰে সঁচা মনে দি ভাল পাবলৈ বিচাৰে তাতকৈ ভাল পোৱা একো ডাঙৰ হেৰিয়ে নাই কোনোবাই যদি ভাল পাব বিচাৰে সঁচা মনেৰে ভাল পাবলৈ কৈছে অঁ হয় সেইটোৱে সঁচা মৰমৰ ভাল পোৱাটোৱে বিচাৰিছোঁ পালচাৰ বাইকৰ নহয় পালচাৰ বাইক নালাগে দেখিছেনে ইমানখিনি ছোৱালী মই গম পাইছোঁ যদি সঁচা ভাল পায় যদি ইজনে আনজনী যদি ভালদৰে বুজি পাব চেষ্টা কৰে তাতকৈ মানে ডাঙৰ হেৰিয়ে একোৱে নাই আপোনাক যদি আজি গুৱাহাটী ইউনিভাৰ্চিটি কোনোবা এজনী ছোৱালীয়ে প্ৰেমৰ প্ৰস্তাৱ দিয়ে আপুনি কি কৰিব নাজানো ক'ব কি কৰিব আপুনি নাজানো ক'ব নোৱাৰো মই যেতিয়ালৈকে সপোন যেতিয়ালৈকে মোৰ সপোনটো কমপ্লিট নহয় ছাকচেছফুল নহয় তেতিয়ালৈকে মই একো কৰিবই নোৱাৰো আমি অন্য হোষ্টেলৰ মাজলৈ যাবলৈ চেষ্টা কৰিম খুব ধুনীয়াকৈ সাজি কাচি আহিছে আপুনি কোনটো ডিপাৰ্টমেণ্টৰ উইমেন্স ষ্টাডিজ ডিপাৰ্টমেণ্টৰ আৰু এটা কথা কৈছে আজিকালি ছোৱালীবোৰে হেনো 50% ছোৱালীয়ে পালচাৰ বাইক লাগে দামী দামী ৰেষ্টুৰেণ্টত নিব লাগে তেতিয়াহে হেনো ভাল পায় হয় নেকি কথা হয় বোলে মোক দেখাই আছে নহয় বাৰু তেখেতে ভাবিব পাৰে তেনেকৈ কিন্তু নহয় দেই আৰু এয়া হৈছে পৰিৱেশ পুষ্পলতা দাস ছাত্ৰী নিবাসৰ আমি ইতিমধ্যে কৈছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰীসকলৰ মাজত থাকি দেৱাশিষৰ মুখৰ যিটো মিচমিচীয়া হাঁহি সেই হাঁহি নোযোৱা যেন লাগিছে যে হাঁহি আছে যে ইমান মোৰ লাজ লাগিছে আছে বাকী কোনে দেৱাশিষৰ লাজ লাগিছে আমি দেখুৱাইছোঁ পৰিৱেশ এয়া হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰিৱেশ আৰু এনেদৰে আমি আপোনালোকক সেই যিটো পৰিৱেশ সেই পৰিৱেশটোৰ মাজলৈ আমি লৈ যাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ এনেদৰে আচলতে দেখিবলৈ পোৱা গৈছে সকলোৱে বিচাৰিছে এইবাৰ গ্ৰীণ দিৱালী হওক আৰু এইবাৰ এটা বেলেগ পৰিৱেশ দেখুৱাম আপুনি যদি ফুলজাৰিজাল জ্বলায় মই আপোনালোকক পৰিৱেশটো দেখুৱাম ফুলজাৰিজাল যদি জ্বলায় আপোনালোকে তেতিয়াহ'লে সেই পৰিৱেশটো আমি দেখুৱাব বিচাৰিছোঁ আৰু এনেদৰে আচলতে আমি যিহেতু গ্ৰীণ দিৱালীৰ কথা ইতিমধ্যে কৈছোঁ খুব কম প্ৰাবল্যৰ আচলতে এটা দুটা আতচবাজি তেওঁলোকে ফুটুৱা দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ আমি পোনে পোনে আপোনালোকক গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছোৱালীয়েনো ফটকা বা বোমলে ভয় কৰে নে সেই পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ ৰূপেণে যদি পৰিৱেশটো দেখুৱায় আৰু এয়া হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ দীপাৱলী
আপুনি কোনটো কোন কোন ষ্ট্ৰীম হয় মানে কোনটো ডিপাৰ্টমেণ্ট? মই বড়ো ডিপাৰ্টমেণ্টৰ হয়। বড়ো ডিপাৰ্টমেণ্টৰ আৰু এয়া ফুলজাৰি লৈ এয়া হৈছে পৰিৱেশ গুৱাহাটী বিশ্ববিদ্যালয়ত। খুব ধুনীয়াকৈ দীপাৱলী উদযাপন কৰা হৈছে। সেই দীপাৱলীৰ মাজতে আমি ইতিমধ্যে জনাইছোঁ, অকণমান যদি ৰূপেণে দেখুৱাই পৰিৱেশটো। এয়া হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰিৱেশ। আৰু গুৱাহাটী বিশ্ববিদ্যালয়ত বৰ্তমান উপস্থিত আছোঁ গাৰ্লছ হোষ্টেলসমূহত। আমি আছোঁ এটা মূল পথত, আছোঁ ছয় সাতটা হোষ্টেল আছে একদম শেষত। কি ক'বা? একদম শেষত এতিয়াই ক'ব বিচাৰোঁ যে আঠটা বজাত আৰু এটা লাইভ হ'ব, আপোনালোকে চাব যাতে। কিছু চেনেলটোৰ নাম অসম লাইভ, অসম লাইভ 24 আমাৰ ডিজিটেল। এন বি নিউজ হৈছে আমাৰ ছেটেলাইট সংস্কৰণ, গতিকে সকলোৱে চাব। 8 বজাৰ পৰা 9 বজালৈকে সম্পূৰ্ণ এটা ঘণ্টা আজি আমি কৃষ্ণচূড়াৰ নগৰত থাকিম, আৰু বিশেষকৈ ছাত্ৰী নিবাসসমূহত পৰা আমি আজি অনুষ্ঠান কৰিম কৃষ্ণচূড়াত দীপাৱলী। এবাৰ কৈ দিয়ক, কৃষ্ণচূড়া দীপাৱলী। ধন্যবাদ জ্ঞাপন কৰিছোঁ।